বাগিচাই বাগিচাই কংগ্রেস কার্যসূচীর পছত আজি পৰা কংগ্রেসে আৰম্ভ কৰিছে এটা নতুন কার্যসূচী যাৰ নাম দিয়া হৈছে সাঙে সাঙে কংগ্রেস। আজি মাজুলীত উপস্থিত হৈছিল প্ৰদেশ কংগ্রেসের সভাপতি ভূপেন বৰা, রানা গোস্বামীকে ধৰি কংগ্রেসের একাংশ জ্যেষ্ঠ নেতা। মাজুলীর মিচিং ভোট লাভৰ বাবে মিচিংসকলৰ কাষ চপাৰ উদ্দেশ্যৰে আমি দেখা পাইছিলোঁ মাজুলীত ভূপেন বৰাক। এইদৰে চাঙত এইদৰে ভূপেন বৰাক দেখা গ'ল। ভূপেন বৰা, রানা গোস্বামী আগুৱাই আহিছে, যথেষ্ট সংখ্যক লোকৰ সমাবেশ ঘটিছে। মাজুলীৰ প্ৰাক্তন কংগ্ৰেছ বিধায়ক তথা মন্ত্ৰী ৰাজীৱ লোচন পেগুকো দেখা গৈছে। এই সংখ্যক লোকক লৈ মাজুলীৰ মিচিং জনগোষ্ঠীৰ কাষ চাইবলৈ কংগ্ৰেছে চেষ্টা চলাইছে। ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছে বিভিন্ন মিচিং জনগোষ্ঠীৰ লোকৰ সৈতে কথা পাতিছে। পৰৱৰ্তী সময়ত দেখা গৈছিল ভূপেন বৰাক মিচিঙৰ চাংঘৰত এইদৰে বহিছে আৰু চাংঘৰত মিচিঙৰ থলুৱা যি সুৰা, সেই সুৰাও ভূপেন বৰাই অন্যান্য নেতাৰ সৈতে পৰম্পৰাগত সেই সুৰা পান কৰা দেখা গৈছে। চাংঘৰত বহি সময় কৰিছে ভূপেন বৰাই, আৰু ভূপেন বৰাই এই অনুষ্ঠানত অংশগ্ৰহণ কৰি এই কংগ্ৰেছৰ চাঙে চাঙে কংগ্ৰেছৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি যথেষ্ট উৎফুল্লিত অনুভৱ কৰিছে আৰু যথেষ্ট লাভান্বিত হ'ব বুলি আশা প্ৰকাশ কৰিছে। ভূপেন বৰাই কি কৈছিল নিৰ্বাচন সংক্ৰান্তত? প্ৰথম কথা হৈছে বিজেপি চৰকাৰে বানমুক্ত, গৰাখনীয়ামুক্ত অসম গঢ়িব বুলি পেলাই প্ৰতিশ্ৰুতি দিছিলে। এতিয়া কেন্দ্ৰত বিজেপিৰ 9 বছৰ পাৰ হ'ল, অসমত বিজেপিৰ 7 বছৰ পাৰ হ'ল। সেইকাৰণে আমাৰ মাজুলী জিলা, ধেমাজি জিলা, লখিমপুৰ জিলাৰ যিসমূহ বানাক্ৰান্ত, গৰাখনীয়াক্ৰান্ত অঞ্চল আছে, আমি সেই অঞ্চলসমূহৰ ৰাইজক লগ পাবলৈ আহিছোঁ যে প্ৰকৃতাৰ্থত অসম বানমুক্ত, গৰাখনীয়ামুক্ত হ'ল নে নাই। আৰু যিটো আশাৰে বানাক্ৰান্ত অঞ্চলৰ ৰাইজে পৰিৱৰ্তন বিচাৰিছিলে, সেই পৰিৱৰ্তনৰ ফল ৰাইজে ভুগিবলৈ পাইছে নে নাই, নে অকল অৰুণোদয়তে সন্তুষ্ট থাকিবলগীয়া হৈছে, এই কথাখিনি আমি ৰাইজৰ ওচৰলৈ গৈ ৰাইজৰ পৰা বুজিব বিচাৰিছোঁ। আৰু ৰাইজৰ পৰা আমি পৰামৰ্শও বিচাৰিছোঁ যে ভৱিষ্যতৰ দিনত কংগ্ৰেছ ক্ষমতালৈ আহিলে এই কথাখিনিত আমি উমৈহতীয়াভাৱে আলোচনা কৰি কেনেকৈ আমি দীঘলীয়া সমস্যাটো সমাধান কৰিম, তাত ৰাইজৰো আমি দিহা পৰামৰ্শ বিচাৰিম। অকল অসমতে নহয়, 2024ত বিজেপিক ভাৰতবৰ্ষৰ পৰা ৰাইজে বিদায় দিবৰ কাৰণে যে সংকল্প লৈছে, সেয়া হিমাচল প্ৰদেশ আৰু কৰ্ণাটকত আমি সকলোৱে দেখিলোঁ। এতিয়া আপুনি ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়, তেলেংগানা আৰু মিজোৰাম 5খন ৰাজ্যত যি 3 ডিচেম্বৰত ফলাফল আহিব, এখনতো বিজেপি নিজিকে। ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা এখন তালিকা ওলাইছে বুলি কোৱা হৈছিল। স্বাক্ষৰবিহীন সেই তালিকাখন যে কংগ্ৰেছে উলিয়াইছিল, সেই কথা আজি স্বীকাৰ কৰিছে ভূপেন বৰাই। ভূপেন বৰাৰ মতে এইখন সম্ভাব্য প্ৰাৰ্থীৰ তালিকাহে এইখন। ছাৰ, প্ৰথম কথা হৈছে 14টা লোকসভা সমষ্টিত আমি আগৰ পৰাই, আমি যোৱাবাৰোতো কংগ্ৰেছে 14টাত খেলিছিলোঁ, তাৰ আগতেও খেলিছিলোঁ, আৰু এইবাৰো আমি লোকসভা ইলেকশ্যন সৰ্বশক্তিৰে যে খেলিম সেই কথা সকলোৱে জানে। সমান্তৰালভাৱে আমি বিৰোধী যি 12টা দল গোট খাইছোঁ, তাৰে 8টা দল আমাৰ ইণ্ডিয়া এলায়েন্সতো আছে। এতিয়া তৃণমূলে কৈ আছে 5টা ছিট লাগে, মোকতো কোৱা নাই। অখিল গগৈ ডাঙৰীয়া মোক কৈছে যোৰহাট লাগে, কিন্তু কোনে খেলিব কোৱা নাই। লুৰিণ গগৈ ডাঙৰীয়া আজিলৈকে মোক কোৱা নাই যে আমি খেলিব বিচাৰিছোঁ বা আমাৰ এজন প্ৰাৰ্থী। তেখেতসকলে তেখেতসকলৰ দলৰ চিন্তা চৰ্চা কৰি আছে, কিন্তু আমি যেতিয়া যেতিয়া সভাবিলাক কৰিছোঁ, এই কথা আমি সকলো একমত হৈ আছোঁ যে আমি বিৰোধী ঐক্যই একেলগে বিজেপিৰ বিৰুদ্ধে নিৰ্বাচন খেলিম। এতিয়া আমি যিখন লিষ্ট 84জনৰ বনাইছোঁ, সেইখিনি কেণ্ডিডেট নহয়, সেইখিনি এস্পাইৰেণ্ট, প্ৰাৰ্থিত্ব প্ৰত্যাশী, সেইসকল প্ৰাৰ্থী নহয়। প্ৰাৰ্থিত্ব প্ৰত্যাশী আমাৰ দলৰ নেতাটো হ'ব পাৰিবই, প্ৰাথমিক আমাৰ কংগ্ৰেছ দলৰ এজন প্ৰাথমিক সদস্য। আনকি আজি যদি কোনোবা এজন ব্যক্তিয়ে আমাৰ দলত যোগদান কৰে, তেওঁ আমাৰ দলত ফৰ্মেল এপ্লিকেশ্যন কৰি প্ৰাৰ্থিত্ব প্ৰত্যাশী হ'ব পাৰিব, এইটো আমাৰ দলৰ পৰম্পৰা। চাঙে চাঙে কংগ্ৰেছ এই কাৰ্যসূচী সংক্ৰান্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া কি? আজি যোৰহাটত সাংবাদিকে সুধিছিল স্বয়ং মুখ্যমন্ত্ৰী। আমি অমৃত কলহ কৰিম, তেওঁলোকে অন্তৰ কলহ কৰিব,
আৰু তেনেকে অসমখন চলি গৈ থাকিব এফালে ইতিবাচক এফালে নেতিবাচক গটিকে মোৰ গুটেই কামটোৱে যে ভাল কথা চিন্তা কৰা ভাল কথা ভাবি ৰাতি টুপনি যোৱা ভাল কথা ভাবি বিছনাৰ পৰা উঠা তেনেকুৱা পজিটিভ মানুহখিনিক মই একত্ৰিত কৰিব লাগে আৰু যিমান বেয়া কথা চিন্তা কৰা মানুহ আছে সেইখিনি গৈ পেলাই কিবা 12 দলিয়া হওক 3 দলিয়া হওক সেই বিলাকত যোগদান কৰিব লাগে হ্যাঁ কি বস্তু আমি মইটো আগতে কৈছো যে তেওঁলোকে বিল্ডিংৰ ওপৰে ওপৰে যায় তলে তলে যায় মোৰ একো কবলগিয়া নাই মোৰ এটাই কথা মানুহৰ হৃদয় জয় কৰিব লাগে জুৱা কালিৰ পৰা আজি লৈকে আমি 7.5 লাখ মানুহৰ হৃদয় জয় কৰিলো এতিয়া ক্লাছ 9ৰ 4 লাখ মানুহৰ হৃদয় জয় কৰা যাত্ৰা 1 ঘণ্টা পিছত আৰম্ভ হ'ব গতিকে আমাৰ কাম হ'ল হৃদয় জিকা ভূপেন বৰাই মাজুলীত যেতিয়া আজি সাঙে সাঙে কাৰ্যসূচী গ্ৰহণ কৰিছিল মাজুলীৰ কিছু নিলগৰ যোৰহাটত এক সংবাদমেলৰ আয়োজন কৰিছিল ৰাইজৰ দলে সংবাদমেলৰ আয়োজন কৰি কংগ্ৰেছৰ তালিকাখনত খুব প্ৰকাশ কৰিলে মুকলিভাৱে তেওঁলোকে আচলতে এটা যি আশ্বস্ত হৈছিল বিগত সময়ছোৱাত এই মঞ্চখনৰ কাৰণে তেওঁলোক এতিয়া শংকিত যে আচলতে এই মঞ্চখন জানো নাই মঞ্চখন জানো ভাঙি গ'ল এনেকুৱা এটা ধাৰণা হৈছে কংগ্ৰেছে এই তালিকাখন প্ৰকাশ কৰাৰ লগে লগে আৰু সেইকাৰণে আমি অনুৰোধ এই সংবাদমেলৰ আৰু যোৰহাটত এই সংবাদমেলখনৰ জৰিয়তে কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছক অনুৰোধ জনাব বিচাৰিছোঁ যে আগন্তুক দিনত যাতে তেওঁলোকে এনেকুৱা ধৰণৰ বিভ্ৰান্তি সাধাৰণ জনগণক বিভ্ৰান্ত কৰা পদক্ষেপ নলয় কাৰণ যিহেতু এখন মঞ্চ গঠন হৈছিল সেই মঞ্চখনৰ জৰিয়তেহে আচলতে মঞ্চত এই কথাবোৰ উত্থাপন হ'ব লাগিছিল মঞ্চৰ সকলো 12টা দলৰ ঐক্যবদ্ধ মতামতৰ ভিত্তিতহে কোনটো সমষ্টিত কোনে নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেই সিদ্ধান্ত হ'ব হ'ব লাগিছিল ইপিনে মন্ত্ৰী জয়ন্ত বল্লভৰে কংগ্ৰেছৰ তালিকাখন সংক্ৰান্তত আজি স্থিতি স্পষ্ট কৰিছে শাসনত নহা পাৰ্টিয়ে সব ক'ব পাৰে যেতিয়া শাসনত নাহে তেওঁ জানে যে তেওঁলোক শাসনত নাহে বোলে যি টি ক'ব পাৰে এইটো একো অসুবিধা নাই কাৰণ তেওঁলোক জীৱনত শাসনত নাহে তেওঁলোকৰ সোৱাদ কি হ'ব দিছে কৈ দিছে যি টি ক'ব পাৰে কোনো অসুবিধা নাই তেওঁলোকে যি টি কৈ দিব পাৰে যে ভাৰতবৰ্ষখন অমুক বনাই দিম অমুক অমুক কৰি দিম অসমখনত এনেকুৱা কৰি দিম যি টি ক'ব পাৰে কাৰণ শাসনত নাহে চবেই জানে তেওঁলোকেও জানে যে তেওঁলোক শাসনত নাহে বোলে যি টি কয় সেইটো কি ডাঙৰ কথা চাওক এতিয়া বিধায়কবিলাক বা ক'ত আছে ময়োতো গম নাপাওঁ কিন্তু আমাৰ চৰকাৰী কাৰ্যসূচীত বিধায়কবিলাকক মাতে এতিয়া আমাৰ কি হৈছে বহুত বিৰোধী দলৰ এনেকুৱা এটা কথা হৈছে যে চৰকাৰী কাৰ্যসূচীত গ'লেও বিজেপিৰ কাৰ্যসূচী বুলি ভাবে এনেকুৱা কংগ্ৰেছে এতিয়া বহুতক চৌকচ দিছে সেই ভয়তো চাগে অহা নাই নেকি মানে চাওক অমৃত কলয় বা যিয়ে নহওক মই এনেকুৱা ভাবিছোঁ যে এই যে চৌকচ দিলে তেখেতসকলৰ সভাপতিয়ে যে কিবা চৌকচ দিয়া বুলি আপোনালোকে নিউজ বজাইছিল মই বাৰু ইমান খবৰ নাৰাখোঁ গতিকে তেনেকুৱা চাগে ভয়তে অহা নাই নেকি কিন্তু ছাত্ৰ ছাত্ৰীকো যদি শুভেচ্ছা দিব নাহে তেতিয়াহ'লে আৰু কি ৰাজ ৰাইজক সেৱা কৰিব চাওক মই যিমান দূৰ গম পাইছোঁ যে কংগ্ৰেছৰ তালিকাত তেওঁলোকৰ অফিচৰ পিয়ন চকীদাৰবিলাকৰ নাম আছে বুলি শুনিছোঁ এতিয়া কিমান সঁচা মিছা মই নাজানো দুই চাৰিজনে কৈছে যে কংগ্ৰেছৰ তালিকাত মানুহ নাই কাৰণে তেওঁলোকে তেওঁলোকৰ অফিচত যি পিয়ন আছিল চকীদাৰ আছিল তেওঁলোকৰ নামো সোমাই দিছে হ'বও পাৰে তেনেকৈ যদি তালিকা কিবা ওলাইছে আৰু লগত থকা দলবিলাক এতিয়া যিবিলাক কিবা ইণ্ডি এলায়েন্স নেকি কৰিছিল সিহঁতেও চিঞৰ বাখৰ কৰি আছে যে ইণ্ডি এলায়েন্সক বোলে দুহু দিলে কংগ্ৰেছে গতিকে কি নাজানো এইবিলাক ইমান গুৰুত্বপূৰ্ণ কথা বুলি মই নাভাবোঁ ইপিনে বৰাক উপত্যকাত আজি ব্যস্ত আছিল মন্ত্ৰী পীযুষ হাজৰিকা কংগ্ৰেছৰ তালিকা সংক্ৰান্তত পীযুষ হাজৰিকায়ো কিছু বক্তব্য ৰাখে ইলেকশ্যনলৈ আৰু ডেৰ মাহ আছে তাৰপাছত দেখা যাব কোন ক'ত যায় কোন ক'ত নাযায় চাওক এটা চাওক নৰেন্দ্ৰ মোদী ডাঙৰীয়াকতো কোনো অটোৰ শক্তি নাই আৰু তৃতীয় গ্ৰহৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হ'ব অসমত কংগ্ৰেছ প্ৰায় শূন্য হৈ যাব এতিয়া বৰ্তমান তেওঁলোকৰ তিনিটা সমষ্টিত লোকসভা সমষ্টিত সাংসদ আছে মই ভাবোঁ অহাবাৰ এটা মনলৈকে আহি যাব বিধানসভাত তেওঁলোকৰ এতিয়া 25জনমান বিধায়ক আছে সেই বিধানসভাৰ বিধায়কৰ সংখ্যা 15ৰ পৰা 17জন হৈ যাব কংগ্ৰেছ অনাগত সময়ত নাইকিয়া হৈ যাব আৰু বাৰে বাৰে আমি বিজেপিয়ে ৰাইজক সুশাসন দিম
রাইজক সেবা করিম রাইজর কারণে কাম করিম আপনাদের দেখি আসলে এলায়েন্স হয়েছে কিন্তু কালি তো কংগ্রেসে ইলেকশন কর্তৃক ঘোষণা করে দিলে লগত ঘোষণা করে দিলে এ জে পিও ঘোষণা করলে এ জে পির মাজের কোয়া হয়েছে যে টাকা পয়সা তুলবলে এই টিকট ঘোষণা করেছে এই আমি কোয়া নাই ইন্ডিয়া এলায়েন্সর পার্টনারে কৈছে ইন্ডিয়া সো কল এলায়েন্সর কোনোবা পার্টনার পার্টির মানুষে কৈছে যে টাকা তুলবলে কংগ্রেস দলে এনেক 14টা সমষ্টির ক্যান্ডিডেটর লিস্ট জারি করেছে আর ওলোটাই আক ছয়টা না কেটা সমষ্টির লিস্ট জারি করেছে মধ্যে ভাগুন আরম্ভ হলেই এলায়েন্সটা ইলেকশনের সময়লকে নাইকিয়া হয়ে যাব আর নাইকিয়া নহলেও আমার লগত নয় 300 উপর সিটত আমি ভারতবর্ষ জিকিম নরেন্দ্র মোদী ডাঙরিয়া তৃতীয়বার কারণে প্রধানমন্ত্রী হব আর 11টা কমে উপর 12টা আমি লোকসভা জিকিম আর বিধানসভালকে আমি শক্তিশালীভাবে আমি সাজু। গৌরব গগৈ কালি দলগাঁওত কৈছিল যে বিজেপিক এবার ভগবানে রক্ষা করব নয় নির্বাচনত বিজেপি হারিবই। আজি এই সংক্রান্ত প্রতিক্রিয়া ব্যক্ত করে মন্ত্রী অশোক সিংহলে ভাবো যে ভারতের প্রত্যেকজন ব্যক্তিয়ে ভগবানক শ্রদ্ধা আর বিশ্বাস করিয়ে নিজের কাম করে আপনাদেরও ঘরের যেতিয়া ওলাই আহে নামঘরতে হক মন্দিরতে হক যোনে জিজাসক মানে জিজাসকে হক আল্লাহকে হক সবে ভগবানক লৈ কোনবাই আল্লাহক লৈ আহে কোনবাই ভগবানক লৈ আহে কোনবাই যীশুক লৈ আহে কিন্তু ঘরেরপা ওলাওতে স্মরণ করেহে মানে ওলাও গৌরব গগৈ যদি উপরপা আহিছে এই পৃথিবীত মানে হওয়া নাই কিবা স্পেসরপা যদি আহিছে তেখেতে যদি ভগবানক মানে মই কব নোৱাৰো কিন্তু প্রত্যেকজন মানুহে ভগবানক মানে শ্রদ্ধা করিয়ে ঘরেরপা ওলায়। কংগ্রেস সংক্রান্ত আজি প্রতিক্রিয়া ব্যক্ত করেছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এইদরে এইবিলাকর বতাহতো আর কোনো না থাকিব অস্ত্র কাক মারিব সন্মুখত কোনবা থাকিলেহে অস্ত্র মারিব সন্মুখত গোলকিপারে নাই খালি গোলে মারি থাকক সব মইতো অসমত বিরোধী কতো দেখাই নাপাও সেকারণে আপনাদের বিরোধীর প্রশ্ন খুঁজলে মনে কি উত্তর দিম মই নিজে অলপমান নার্ভাস হয়ে যাও আন কোনো কথাত মই নার্ভাস নহও কিন্তু যেতিয়া আপনাদের বিরোধী জিকা হারা এইবিলাক কথা পাতে যেটা মই নার্ভাস হয়ে যাও যে আপনাদেরও তো সমাজত থাকে আপনাদেরও তো সমাজের পরিবেশ গমেই পাই থাকে কত আছে বিরোধী।